আসসালামু আলাইকুম গাইজ, নাসিন্স ব্লগ স্বর্ণীতি ব্লগলৈ আপোনালোক আটাইকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে, আমাৰ পিছে হাল্লাহি কৰাত ভাল। এতিয়া আৰু ৰাতিপুৱা ঘটনা ঘটালোঁ, মই কণী বইল কৰি এচক থৈ গ'লোঁ, এই মোৰ মুখখনহে জুম হৈছে। এয়া পানী শুকায়ো কণী জ্বলি শেষ, মই গমেই নাপাওঁ। আচলতে মই কণী পাতি পেলাই গা ধুবলৈ গুচি গ'লোঁ আৰু অফ কৰিবলৈ যে লাগে সেইটো পাহৰি গ'লোঁ। এতিয়া হাজবেণ্ডে আহি ৰুটি উলিয়াওঁতেহে মনত পৰিছে যে মোৰ কণী পাতি থোৱা আছিলে বুলি। চেচ ভাল মানে, আৰু বেছি একো নহ'লে আৰু, গেছটো এনেই গ'ল আৰু, এনেই গেছৰ ইমান দাম। আৰু এইফালে ৰুটি খাবলৈ লৈছে, চুই দিব নালাগে ন, চুই দিছে গৰম। সেইটো অমলেট কৰিবলৈ লৈছে এতিয়া ৰুটি খাবলৈ। আমি ফুলকবি ভাজি দি খালোঁ, এখেতে আকৌ ফুলকবি ভাজি হ'লে অলপ অমলেট লাগিবই তাৰমানে। মই 8 বজাতে তোমালোক অহা মানুহ, এতিয়ালৈকে আহি পোৱাহি নাই। মই আহি পাই গ'লোঁ চবতকৈ দেৰিকৈ অহা মানুহ, মই চবতকৈ দেৰিকৈ অহা মানুহ। মাইক অহা দেখি চব পাগল হৈ গৈছেগৈ, চব পাগল হৈ গৈছে। ইমান কথা কৈছে মুপিয়ে, কি কবি ক, আমাৰ তোমাৰ আজি ইমান দেৰি হ'ল যে আহোঁতে, মই আগে আহি পাই গ'লো, তুমি আহি পঢ়ি আজি দেৰি হ'ল যে কেলে, ড্ৰাইভাৰ দেৰি কৰিছে মানে। এইফালে মায়ে মোৰ কাৰণে শিলিখা বইল কৰি লৈ আনিছে, এনেকৈ নিমখত দি শুকুৱাব লাগিব, কিন্তু মই তেনেকৈয়ে খাই লৈছোঁ কাৰণ মোৰ খাই ভাল লাগে শিলিখা বা আমলখি এনেকৈ শুকালে। টেঙা খাই অৱস্থা বেয়া গাই আমাৰ নাস্তা আনিছে হোটেলৰ পৰা, এটা পিঠা এইটো এটা কাম কৰা, কুটি দিয়া চবৰে জুৰি যাব এতিয়া। আমাৰ এফিতে আকৌ লৈ আনিছে মিঠা দহি, এফালে তাৰ বোলে চৰ্দি, অঁ কোনো নাখায় কাৰণে চব এটা এটা আনিছে, তেতিয়া নাস্তাকেইটা শেষ হ'ব আচলতে। অঁ বুলি মেহি তোমাৰে কমি আছে এতিয়া ঘৰত, গুচি আহা তুমি যাবাগে, সেইটোৱে। ৰাতি যিহেতুকে দুৱা অকণমান পঢ়োৱা হৈছে, এনেকৈ চিফা খতম পঢ়ি থকা হৈছিলে, সকলো মামুদালে বুলি দুৱা অকণ কৰোৱা হৈছে, আৰু এইফালে তাৰে যা যোগাৰ চলি আছে। এইফালে মায়ে চফ ভাজি আছে, বাকী চব বস্তু অনা হৈ গ'ল, এতিয়া এটা এটাকৈ বনাব আৰু কাটিব ধুব বনাব এনেকৈ। এইফালে মাহীয়ে পাছফালে মাংস কাটিবলৈ লৈছে, মাহী উঠিয়ে গ'ল মই দেখাওঁ মানে। দুপৰীয়া আহাৰ হৈ গ'ল, এতিয়া ৰাতিৰ কাৰণে যা যোগাৰ হয়নে পিংগিম ভাই, এতিয়া ৰাতিৰ কাৰণে হৈ গ'ল। ৰাতিৰ কাৰণে এতিয়া মাছ ফ্ৰাই কৰি আছে, মাছটো বিলাহী দি বনাব, দেখাম বাৰু মই নানীয়ে বনাব। তেল উলিয়াই আছে আণ্টি, এইফালে পিঁয়াজে পিঁয়াজ, এইফালে চব ৰেডি হৈ আছে সিজিবৰ কাৰণে। ইয়াত খিচিৰি আছে আমাৰ দুপৰীয়াৰ আহাৰ, মায়ে চবৰ কাৰণে বনাই থাকে, মায়ে খাবলে একো নোৱাৰে। অঁ ঢালিছো, গাখীৰ কম আছে ন চাহত, অঁ ভাবিছো মই, অঁ পনীয়া লাগিছে, এই চিকেন পাতা ন গুচ পিঁয়াজ ভাজি, আদা নহৰু দিলা, নিমখ দিছা, আৰু কিয় ডালেগা, মিট মচলা, গৰম মচলা, হালধি, এতিয়া গধূলি সময়ত আমি চাহ অকণমান খাবলৈ লৈছোঁ, নামাজ পঢ়া হৈ গ'ল, তাৰপিছত চাহ অকণমান বোলো খাই লওঁ। এইবোৰ যে কেকবোৰ আনিছিলে খাবলৈ বৰ ভাল লাগিলে, 5 টকাকৈ লৈছে কাপ কেকবোৰ, মানে ঘৰতে বনাই এনেকৈ বিকা হয় আচলতে, খাবলৈ টেষ্টি আছিলে আৰু নানখেতাটো খাবলৈ টেষ্টি।
কেক নানখেতে এনেকৈ কৰি চাহ অকণমান আমি খাই ললোঁ আৰু আৰু হাজবেণ্ডে সব এনেকৈ টুকুৰা টুকুৰকৈ ভাঙি ভাঙি খায় বস্তুবোৰ আধাবোৰ আকৌ মই খাব লাগে। যিহেতু ৰাতিটো দীঘল তো দুবাৰ চাহ খোৱা হয়, এয়া আকৌ এবাৰ চাহ বনাইছে 7:30 বজাত। এইফালে আৰ্ট পেপাৰ কিবা এটা কৰি আছোঁ, কি কৰি আছোঁ আপোনালোকে গম পাব বাৰু নেক্সট ব্লগত। আৰু এইফালে সোহাই আমাক আঁকি দি আছে মেহেন্দি। মেহেন্দি আমাৰ ঘৰত যেতিয়া তেতিয়া চলিয়ে থাকে, তাৰমানে কোনো অকেজন বুলি নহয়, মেহেন্দি দেখিলে অঁকা হয়ে। এইফালে চেৱাই মাহীয়ে বনাইছিলে, হাজবেণ্ডেও খাই আছে আৰু লগতে মোকো খুৱাইছে। আৰু এইফালে আৰ্টফিটে আৰ্ট পেপাৰ কাটি আছে কিবা এটা কৰিবৰ কাৰণে। কি কৰিলোঁ বাৰু আপোনালোকে গম পাব নেক্সট ভিডিঅ'ত দেই। আৰু এয়া জোনাবহঁত আহিবলৈ হ'ল, তো সেইকাৰণে চব যা যোগাৰ আগতীয়াকৈ কৰি থৈছে। এইফালে আচাৰ, নেমু, জলকীয়া আৰু পাত, গিলাচ, এনেকৈ চব বস্তুবোৰ উলিয়াই লোৱা হৈছে, কাৰণ নহ'লে দৌৰা দৌৰি হয় যিহেতুকে আগতীয়াকৈ কৰি থ'লে ভাল। আৰু এইফালে তৰকাৰী ৰেডি হৈ গ'ল, নানীহাতৰ স্পেচিয়েল তৰকাৰী। এইফালে মাংস তৰকাৰী বনাইছে, তাৰপিছত এইফালে বনাইছে এয়া মাছ যে নানীৰ হৈ জ্বলা, নিদিয়াকৈ নানীয়ে জ্বলা একদম খাব নোৱাৰে যে, তো তেওঁৰ কাৰণে অকণমান বেলেগকৈ বনাইছে। আৰু এইফালে চিকেন বনাইছে, চিকেনটো একেবাৰে চিম্পলকৈ বনাইছে। তাৰপিছত এইফালে সকলোৰে কাৰণে মাছ তৰকাৰী, মাছ তৰকাৰীটো যে খাবলৈ বহুত টেষ্টি আছিলে। তো দুৱা কৰি হৈ গ'ল, জাষ্ট ইহঁতে কেইটা চিঞৰি আছে ইমান। আৰু এতিয়া খোৱা বোৱা চলিছে, এইফালে আমাৰ সোহাই মেহেন্দিয়াকে বহি আছে, সোহাৰ বিয়া। মেহেন্দি আহিলেই বিয়া হ'ব লাগিব, তাৰমানে ইমান যিমান মেহেন্দি আহিবি সিমানবাৰ বিয়া, সেইটো চব কেনে হৈ আছে পোৱালি। এয়া আগফালৰ অকণমান দৃশ্য, মোক এয়া গুড ডে ভিডিঅ' কৰি দিছিলে জোনাবহঁতে খাই থাকোঁতে। মই বোলো দেখাওঁ আপোনালোকক অকণমানকৈ ক্লিপটো। তো জোনাবহঁতে আগফালে খাই আছে, মোৰ বহুত বেছি ভোক লাগিছে, সেইকাৰণে মই ৰুমত খাব লৈছোঁ। সি এগৰা এগৰা মাই বাস হৈ যাব, বাস বাস বাস। মই অকল প্লেটখন চাওক গাইজ কেনেকুৱা লাগিছে, চিলভাৰ প্লেট, ৰূপালী প্লেট বুলি কৈছোঁ এখন, মই ৰূপালী প্লেট। মোক মাছ পিচ দিলে হ'ব হা, বাকী একো নাখাওঁ। মই ভিতৰতে খাই লওক, কাৰণ মোৰ বহুত ভোকে ভোক লাগি গৈছে, মই থাকিব পৰা নাই। মই খাই লৈছোঁ দেই আম্মা। মায়ে টেষ্টি টেষ্টি মাছ বনাইছে, সৰিয়হ দি, সৰিয়হ আৰু বিলাহী দি। মই মাছ দি ভাত খাইছোঁ এতিয়া। আৰু এতিয়া ঘৰৰ আমাৰ ল'ৰাকেইটাই খাবলৈ লৈছে, জোনাবহঁতে খোৱা হৈ গ'ল, তাৰপিছত গ'লোঁ তেওঁলোক। তাৰপিছত এইফালে আমাৰ বিতু মামাহঁত, আমাৰ ল'ৰাকেইটা, এইফালে হাজবেণ্ড, চবেই খাবলৈ কাৰণে লৈছে আৰু তাহাঁতক দিয়ে। তাৰপিছত আকৌ মাহীহঁতে বা মাহঁতে এনেকৈ খাব। দুৱা অকণমান কৰালে ভাল লাগে, চবেই মিলিজুলি এসাঁজ খোৱাটো, আৰু এনেও মনটো ভাল লাগে ঘৰত দুৱা অকণমান পঢ়ালে, হয়নে বাৰু? এখন আঁঠুৱা লগাবলৈ আমি চব মানুহ, এয়া মায়ে ভিতৰত কিমান কষ্টকে আমি আঁঠুৱা লগাবলৈ কাৰণে মই লগাইছোঁ। অ' চাবা পৰিব এটা। বাকী আজিৰ দিনটো ব্লগটো শেষ কৰি দিওঁ, কেনে পালে চাই কমেণ্ট কৰিব, আৰু যদিহে চাই ভাল পালে তেনেহ'লে কি কৰিব, লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব আৰু ফেচবুক পেজটো ফ'ল' কৰি দিব। মানে বিয়াৰ মুহূৰ্ত। বাই বাই। কি হ'লা?